সলনি হোৱা নাই নেকি পূৰ্বৰ পৰম্পৰা? পূৰ্বৰ পৰম্পৰাৰে দিশপুৰত চলি আছে নেকি ৰদ বদল নিযুক্তি? মন্ত্ৰী আমোলাৰ সুপাৰিচত পচন্দৰ পষ্টিং পায় নেকি নৱনিযুক্ত বিষয়াই? প্ৰথমে মন কৰক এইখন পত্ৰ। এয়া ৰাজ্য চৰকাৰৰ কেবিনেট মন্ত্ৰী ৰণোজ পেগুৰ স্বাক্ষৰ আৰু মুখৰ সম্বলিত এখন পত্ৰ। মন্ত্ৰী অশোক সিংহাললৈ এই পত্ৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ। অসম লোকসেৱা আয়োগত বাছনি হোৱা মন পচন্দৰ বিষয়াক নিযুক্তি দিব লাগে গুৱাহাটীত। বিত্তীয় ব্যৱস্থাপনা বিষয়া ৰাণা প্ৰতাপ পেগুক গুৱাহাটীত গৃহ আৰু নগৰ পৰিক্ৰমা বিভাগত নিযুক্তিৰ সুপাৰিশ মন্ত্ৰী ৰণোজ পেগুৰ। মন্ত্ৰী ৰণোজ পেগুৰ সুপাৰিচৰ পিছতে বিভাগীয় সচিবক তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ মন্ত্ৰী অশোক সিংহালৰ। এনেদৰেই চলিছে এতিয়া ৰাজ্য চৰকাৰৰ হৃদপিণ্ড স্বৰূপ দিশপুৰ। অৱশ্যে এয়া মাথোন নিজৰ বিভাগতে নহয়, সকলোতে মন্ত্ৰীৰ একেই প্ৰাধান্য আছে। এই কথা নিজ মুখে স্বীকাৰ কৰিলে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। আমি কেতিয়াবা আমাৰ ওচৰলৈ বিভিন্ন ব্যক্তি ৰিকুৱেষ্ট লৈ আহে, কেতিয়াবা আমি ডিঅ নোট দিওঁ, কেতিয়াবা আমি ইঅ নোট একোটা দিওঁ, আৰু সেইটো কৰা নকৰাটো বা মোৰ তালৈও বহুত আহে। এইটো গ্ৰাহ্য কৰা নকৰাটো সংশ্লিষ্ট বিভাগৰ কথা, আৰু যি কামেই নকৰক কিয় সি বিধিসিদ্ধভাৱে কৰিব লাগিব। চৰকাৰৰ ছাৰ্ভিচ ৰুল আছে, আইন আছে, গতিকে ছাৰ্ভিচ ৰুল আইনমতে কৰে। নিজ ক্ষমতাৰ ভিতৰত থাকি মন্ত্ৰী ৰণোজ পেগুৱে অশোক সিংহাললৈ পত্ৰ প্ৰেৰণ কৰা বুলি ৰাজহুৱাকৈ মন্তব্য কৰিছে মন্ত্ৰীগৰাকীয়ে। মন্ত্ৰীৰ এনে চুপাৰিশ কৰি লিখা পত্ৰ কেতিয়াও ভুল হ'ব নোৱাৰে বুলি দাবী ৰণোজ পেগুৰ। নাগৰিক এজনে যেতিয়া কিবা এটা আবেদন কৰে, নাগৰিকৰ আবেদনটোক স্বীকৃতি দি সংশ্লিষ্ট মন্ত্ৰীগৰাকীলৈ এটা ইঅ' নোট লিখা, সেইটো মন্ত্ৰীজনৰ নিজৰ কৰ্তব্যৰ ভিতৰতে পৰে। এতিয়া প্ৰশ্ন হয়, কৰ্ম দক্ষতাৰে নিজ নিজ স্থান ল'বলৈ সক্ষম হোৱা বিষয়াৰ বিপৰীতে মন্ত্ৰী ৰণোজ পেগুৰ এনে চুপাৰিশ কিমান গ্ৰহণযোগ্য? নে মন্ত্ৰী ৰণোজ পেগুৱে কোৱাৰ দৰেই সঁচাকৈয়ে দিশপুৰত এনে স্বজন তোষণ চলিছে, সেয়াহে লক্ষণীয়? বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। দিশপুৰত সলনি হোৱা নাই নেকি পূৰ্বৰ পৰম্পৰা? পূৰ্বৰ পৰম্পৰাৰে দিশপুৰত চলি আছে নেকি ৰদ বদল নিযুক্তি? মন্ত্ৰী আমোলাৰ সুপাৰিচত পচন্দৰ পষ্টিং পায় নেকি নৱনিযুক্ত বিষয়াই? প্ৰথমে মন কৰক এইখন পত্ৰ। এয়া ৰাজ্য চৰকাৰৰ কেবিনেট মন্ত্ৰী ৰণোজ পেগুৰ স্বাক্ষৰ আৰু মুখৰ সম্বলিত এখন পত্ৰ। মন্ত্ৰী অশোক সিংহাললৈ এই পত্ৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ। অসম লোকসেৱা আয়োগত বাছনি হোৱা মন পচন্দৰ বিষয়াক নিযুক্তি দিব লাগে গুৱাহাটীত। বিত্তীয় ব্যৱস্থাপনা বিষয়া ৰাণা প্ৰতাপ পেগুক গুৱাহাটীত গৃহ আৰু নগৰ পৰিক্ৰমা বিভাগত নিযুক্তিৰ সুপাৰিশ মন্ত্ৰী ৰণোজ পেগুৰ। মন্ত্ৰী ৰণোজ পেগুৰ সুপাৰিচৰ পিছতে বিভাগীয় সচিবক তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ মন্ত্ৰী অশোক সিংহালৰ। এনেদৰেই চলিছে এতিয়া ৰাজ্য চৰকাৰৰ হৃদপিণ্ড স্বৰূপ দিশপুৰ। অৱশ্যে এয়া মাথোন নিজৰ বিভাগতে নহয়, সকলোতে মন্ত্ৰীৰ একেই প্ৰাধান্য আছে। এই কথা নিজ মুখে স্বীকাৰ কৰিলে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। আমি কেতিয়াবা আমাৰ ওচৰলৈ বিভিন্ন ব্যক্তি ৰিকুৱেষ্ট লৈ আহে, কেতিয়াবা আমি ডিঅ নোট দিওঁ, কেতিয়াবা আমি ইঅ নোট একোটা দিওঁ, আৰু সেইটো কৰা নকৰাটো বা মোৰ তালৈও বহুত আহে। এইটো গ্ৰাহ্য কৰা নকৰাটো সংশ্লিষ্ট বিভাগৰ কথা, আৰু যি কামেই নকৰক কিয় সি বিধিসিদ্ধভাৱে কৰিব লাগিব। চৰকাৰৰ ছাৰ্ভিচ ৰুল আছে, আইন আছে, গতিকে ছাৰ্ভিচ ৰুল আইনমতে কৰে। নিজ ক্ষমতাৰ ভিতৰত থাকি মন্ত্ৰী ৰণোজ পেগুৱে অশোক সিংহাললৈ পত্ৰ প্ৰেৰণ কৰা বুলি ৰাজহুৱাকৈ মন্তব্য কৰিছে মন্ত্ৰীগৰাকীয়ে। মন্ত্ৰীৰ এনে চুপাৰিশ কৰি লিখা পত্ৰ কেতিয়াও ভুল হ'ব নোৱাৰে বুলি দাবী ৰণোজ পেগুৰ। নাগৰিক এজনে যেতিয়া কিবা এটা আবেদন কৰে, নাগৰিকৰ আবেদনটোক স্বীকৃতি দি সংশ্লিষ্ট মন্ত্ৰীগৰাকীলৈ এটা ইঅ' নোট লিখা, সেইটো মন্ত্ৰীজনৰ নিজৰ কৰ্তব্যৰ ভিতৰতে পৰে। এতিয়া প্ৰশ্ন হয়, কৰ্ম দক্ষতাৰে নিজ নিজ স্থান ল'বলৈ সক্ষম হোৱা বিষয়াৰ বিপৰীতে মন্ত্ৰী ৰণোজ পেগুৰ এনে চুপাৰিশ কিমান গ্ৰহণযোগ্য? নে মন্ত্ৰী ৰণোজ পেগুৱে কোৱাৰ দৰেই সঁচাকৈয়ে দিশপুৰত এনে স্বজন তোষণ চলিছে, সেয়াহে লক্ষণীয়? বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।